আৰু মাছ জালি কল বানি মাছ তুৰা মাছ কই মাছ নগৰ দেখা পাছি গুৱাও প্ৰায় বনাও সি মানে মাটি লেপা আছে কি দিন জানাও তো হেমা আৰু কি দিন আছেই দা ইমো কাছে 10 টকা মোৰ খুচৰে পইচা নাই কেনে 500 খান দিছো হদা এখনে থকে সেন যাব ধৰক আজি চিকেন দিলে মই নামটো হৈ গছো কালি দিছো চিকেন কৰিছ মানা থাকিব হেনি কৈ দি দেখিম দি দেখিম বহুত দিম আৰু যেতিয়া পইচা দিবা আইব বাছছোন বাছাও মুহুৰ বাছাও তোৰ তো গাইজ গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু আফ্রিকান ভালুক আকো এটা নতুন সুন্দর ভ্লগৰ সৈতে আপোনাক স্বাগত জনাইছো তো গাইজ টাইম আছে এটা প্রায় 8:30 মানে 8:35 আৰু পৰি পৰি উচ্চ হাই পেছো কাৰণ 8:00 মানে উঠো এটা হবি আনো গৈছি মানে এটা হেৰি আনো গৈছি উঠলো হাৰ পালো ভিডিও চিডি নিব আপলোড দিলাক এতিয়া আমি যাম ওলে ওলে যাওয়ার মই এটা কথা কৈ দিওঁ মই যে বস্তু নিবি গেছিলো গোটেই সোপা কাপোৰ লৈ গেছিলো আৰু কাপোৰগুলা মাই ধোৱা নাই ধোৱা নাই মানে এই মানে এজন কাষৰে তিৰোতা এজনে মাইক অলপ সহায় কৰি দিয়ে তেখেত ধোৱা নাই কিবা এটা বেলেগ প্ৰব্লেমত গতিকে মাইক মই ক'বও পৰা নাই যে মাই কাপোৰখিনি ধুই দি নহ'লে মোক তাই এবাৰ ৱাশ্বিং মেচিন নেদব সেইকাৰণে কি কৈছো সেই পুৰণা ক'ৰবাত ট্ৰাং কৰি আছিল নেকি আৰু চৰ্ট এই চাৰ্টটো বুজি লৈছোঁ আজি উপায় নাই আৰু নিপিন্ধো লাগে বস্তা পিন্ধি নিপিন্ধো মই কাপোৰ দিবা নাখাওঁ হয়ো বাৰু নৰো এই বতৰো অলপ বেয়াই আছে তো এতিয়া মই যাম নিপুৰটাকে নিপুৰটাত যাম মানে আপোনালোক মই কালি কৈছিলোঁ যে এটা পূজাত ছাৰপ্ৰাইজ আছে সেই ছাৰপ্ৰাইজটো কথা অলপ আলোচনা কৰিম প্ৰথমে ক'ৰ পৰা আহিলা বজাৰ পৰা কি আনিছ একদম পানলাও আৰু মাছ জালি কল বানি মাছ তোৰা মাছ কৈ মাছ ঠিক ঠিক পুৰা আনিলো খাব তুমি খাম যা গাই চাচোন এই 63 বছৰ বয়সত চশমা মাৰি ঘূৰি আছে এই মেঘত টাইমত মানুহবিলাক পাগলাই আছে আমি চালো হা আনছি দে বামি তোৰা তুমি দেখা পাৰবে আৰু এবাৰ তো আকৌ নানলি আই হাম দে বলতো কাট মোহা কি দিন নানাও তো হেমা আৰু কি দিন আনি আছেই দা কি দিন হৈ যায় তোকে খজ্জু কৰে বাৰ মাতি খজ্জু কৰবি নালগাই তিৰি লৈ গেছ ঘৰ পাই আৰু চাই পেটলো স্কুটি যায় স্কুটি লৈ যাম আৰু বৰষুণ ষ্টাৰ্ট হৈ গেল এনে বৰষুণ বতৰ ভাল লাগে যাৰ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড আছেই হা প্ৰেম হয় বৰষুণ আমাৰ কি হয় কাহ হয় চৰ্দি হয় পানী লগা হয় নালাগে নহয় বৰষুণ ইমান ৰাতি দি ঘুমত টাইমত দি সেই বৰ অশান্তি বেছিলে এক্টিভ গাইছ তই গাইছ আহি পালোঁ ময়ো বাকী এটা কথা কওঁ কালি যিহেতু এটা ফৰমাইচ হৈছিল যে কলা চোলাটো মাৰিব লাগে এইটো কলা চোলা আচলতে নতুন অলপ বেলেগ গম পাই এইটো মানে ষ্টাইল আৰু এই যে হেৰি উঠছে বগা বগা বস্তু তো মানে কি আজিকালি কালাৰ জ' চোলা বেছে নতুনকে সেইটোৱেই বাকী গাইছ যিহেতু আমি পূজাৰ এটা বস্তু কৰিম বুলি আমি ভাবছোঁ আৰু ডেকাই যিহেতু কৈছে মানে সেই বস্তুটোৰ কাৰণে এটা জেগাত আমি যাব লাগিব তো সেই জেগাটোক লাগি যাই লওঁ যাই লৈ কিনে আপোনালোক দেখি আছো ৰ'ব বেলেগ বস্তু হ'ব দেই এইবাৰ ৰাইজত যাওঁ 1 তাৰিখে আৰু আহিব আমি 19 তাৰিখ বা 20 তাৰিখ আৰু পূজা ষ্টাৰ হ'ব আপোনাৰ 20 তাৰিখৰ পৰাই সেইকাৰণে আমি যোৱাৰ আগতে গোটেইখিনি কাম কৰি যাব লাগিব আৰু এটা ভাল কথা এইবাৰ আমি যিহেতু কলকাতা যাম মানে আহোঁতে কলকাতাও আহিম আৰু কলকাতা জানে আপোনালোকে কিমান ডাঙৰ ডাঙৰ পূজা হয় আৰু পূজা কলকাতাৰ শাস্ত্ৰী বাই নহয় একদম মহালয়াৰ পৰা আৰম্ভ হয় বা আপোনালোকক মহালয়া এখন ভৰিয়াকৈ দেখাব পাৰিম কলকাতাত আৰু ধুনীয়া ধুনীয়া কিছুমান মণ্ডপ দেখাব পাৰিম এই যিটো বৰষুণ দি আছে এই বৰষুণটো ডাঙৰ বৰষুণ কৈ যান ছাৰ এই বৰষুণটো মানে গাত পৰা কম নাপায় কিন্তু বৰষুণ গাতো পৰে জিকেও আৰু জ্বৰ খুব চান্স থাকে ইফালে বোলে ডেংগু আছে কিবা শুনছা না ডেংগু হা নাই শুনা কে শুনবি এইটো চৰ্বি হৈছে কাণত অৰুণা গেল আই ফ্লু গেল এগলে বেমাৰ নলাক আৰু ডেংগুৰ কাৰণে মই ভয় কৰিম এই যে আমি আহি পালোঁ সুমিত্ৰা প্ৰিণ্টাৰ্ছ আৰু ইয়াতে আমি বনবা দিম ফ্লেক্স দুখন বাকী দেখাই 10 টকা এটা দিছোঁ তুমি এটা খাব লাগে আপোনালোকে দেখিব পাৰে আমাৰ দেখা কিমান ভাল হৈছে না ভাল হোৱা নাই ইমান মই মানে ফাজাৰৰ পেঞ্চন হৈছে দোকানত বাকী দিব আছে 10 খাবি 10 খা বাকী নিব দিবি 790 ঘূৰি পাম এইটো পচা পচাই ইয়াৰ পচাৰ ভাল হ'ব পাৰে নেকি আপোনালোকে সি মোক আছে 10 টকা মোৰ তাত খুচৰে পইচা নাই কেনে 500 খান দিছোঁ ইয়াৰ পচা কেনেকৈ হ'ল কৈছিল 10 আছে মই 10 দিছোঁ হয়তো কেনে আৰু মুখ থাকিলে কথা ক'ব নাংগে নহয় মানুহ হা ফেক্স বনবাৰী ডাইৰেক্ট আহি পেলাই আমাৰ দুৰ্গা পূজাৰ মানে মণ্ডপ মানে এইটোত মই বৰ্তমান উপস্থিত আছোঁ আপোনাক দেখাব পাৰে দক্ষিণ পৰ্বৰ সাৰ্বজনীন দুৰ্গা পূজা মানে এখন আমাৰ কমাৰকুচি পূজা বুলি নহয় এখন মানে দক্ষিণ পৰ্বৰ যেখান দক্ষিণ পৰে গোটেই এখন গাঁও মিলি এখন দুৰ্গা পূজা পাতে আৰু এখন প্ৰায় 28 বছৰ হৈছে তো ইয়াতে এইবাৰ আমি এখন দোকান দিম কিহৰ দোকান দিম ধুনীয়াকৈ কৈ আছোঁ দেখা পাইছি গুৱাও প্ৰায় বনোৱা হৈছে মানে মাটি লেপা হৈছে আৰু সৰুতে গৈছে আমি কম গুৱাই চাবা আছোঁ মনত পৰে আপোনালোকৰ হা এই স্কুল যোৱাৰ আগে কিছু গুৱাই চাবা হবে এতিয়াতো বাৰু ভাল লগা হয় না ভাল লগা হ'ব এতিয়া কাপোৰ চাপোৰ পিন্ধাব না স্কিম মস্তি লাগে পূজা মানে আর গাইছ কি কবি আই হ্যাঁ তোমালোকে গমে পেয়েছি যে এটা ফ্লেক্স বন্ধ দিছো কারণ দোকানে দিবি আমি গমেই পাই নাই দোকান হান কি হ'ব তুইতো মেইন আছে না দেখাও দেখাও ফার্স্ট ভাবছিলো যে এখানে তো দিম কিন্তু কাষত থাকলে এটা গোপাল মন্দির আর সেইফালে আছে সম্মুখতে মন্দিরটো যেহেতু আমার চিকেন নহলে মানে যেতে চিকেন হবে আর চিকেনটো দোকানত লাগবই সেখানে অলপমান বেলেগকে মানে বেলেগ ইমান দূরত নাই অলপমান দূরতে আমি তোর হানোর জায়গাটা আমি স্থাপন করছো তো হেখান হয়ে গেল পূজা মণ্ডপ আর আপনার দেখাই পাইছি আমি ঘর ঘুরি নিয়ে গমে পাই বরবা খেলছিলাম তো এইখানে জায়গা ধুনিয়াকে সাফা তাফা করিম এইখানে মানুষ বহাব আর
ভাল লাগব পরিবেশটো ভাল লাগব আৰু গাইজ দোকানখনৰ নাম কি হ'ব কি কি আইটেম থাকিব কেইটাৰ পৰা কেইটাক লাগি হোলা হ'ব আপোনাৰ লোক সবখিনি কৈ আছো তো অলপমান আগক লাগি যাব লোক দোকানখনৰ নামটো এনেকুৱা হ'ব যে সেভ দাঙ্গা বলাছ কিটচেন আৰু অনলি ফৰ পূজা হ'ব এই পূজা যদি আমি লাভৱান্বিত হওঁ নেক্সট আমি বিহু এনেকুৱা ৰাস এনেকুৱা আমাৰ দৌল সবতে যাব ট্ৰাই কৰিম সেই দোকান গিলেছি যাই থাকে ঠিক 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 তো দোকানখনৰ টাইমিংটো মই কৈ দিওঁ আপোনালোকৰ আমাৰ পূজা আৰম্ভ ষষ্ঠীৰ পৰা কিন্তু ষষ্ঠীৰ আমাৰ দোকান বন্ধ ৰাখিব মানে প্ৰথম দিনা আমাৰ দোকান বন্ধ আমাৰ আৰম্ভ হ'ব সপ্তমী অষ্টমী নৱমী দশমী দিনা আমাৰ কোনো দোকান খোলা নহয় কাৰণ আমি যিহেতু গোৱাই ভাব লাগিব গোৱাই ভাব উৎসৱত আমি যিহেতু যোগদান কৰিম সেই দশমী দিনা দোকান খোলা তিনিদিন থাকিব সপ্তমী অষ্টমী নৱমী আপোনালোকেতো গমেই পালাক যে কেইদিন খোলা যাব আৰু এটা কথা এতিয়াতো দিনটো গম পালি নহব কেতিয়াবা খোলো আমি আমি খুলিম গধূলি তিনিটা বজাৰ পৰা একদম নহয় তিনিটাক আবেলি বুলি কৈ গধূলি ছয়টা বাজে আবেলি তিনি বজাৰ পৰা যায়েই সদা সদায় আবেলি মানে সেই গধূলি সেই তিনিটা বজাৰ পৰাই ৰাতি নটা মানে আমি এটা টাৰ্গেটত মানে মাল বনাম ধৰক আমি কি কি আইটেম বনাওঁ কৈ আছো মানে আমাৰ ফাৰ্ষ্ট আইটেম থাকিব পলাও আৰু মাংস ছেকেণ্ড আইটেম থাকিব ৰুটি আৰু মাংস থাৰ্ড আইটেম থাকিব আপোনাৰ এটা কম্বু থাকিব ঘুগনি ৰুটি আৰু ডিমা এটা সেই তিনিটা আইটেমেই সেই তিনিটা আইটেমৰ আমি প্লেট বনাম ধৰক প্ৰায় আশী বা এশ প্লেটমেনৰ ভিতৰত আপোনালোকে যদি তিনিটা বস্তু খাই মানে তিনিটা ধৰক আমাৰ পোলা মাংসৰ কথা কৈছো মই বেলেগত নাই এইটো বস্তু পোলা মাংস যদি তিনিটা খাই আপোনালোকে একেলগে আপোনালোকৰ পঞ্চাশ টকা অফ আছে মানে তিনিশ টকা হলে আঢ়ৈশ টকা দিব লাগিব আৰু যিকোনো বস্তুত আপোনালোকে কাম কৰিব পাৰিব গেট ফাইভ ওৱান ফ্ৰী ওৱান ফ্ৰী কম্বুই হওক বা ৰুটি মাংসই হওক বা আমাৰ যোনটো আমাৰ পোলা মাংস আছে পাঁচটা কিনিলে এটা ফ্ৰী এটা ফ্ৰী আৰু গাইজ আপোনালোকে ভাবিব পাৰে এশ টকা প্লেট অলপ বেছি হোৱা নাই না আচলতে কি জানে না আমি পেট ভৰাকে দিম একদম যেনেকে মোৰ পেট ভৰে আপোনালোকৰো পেট ভৰব আৰু কোৱালিটি থকা বস্তু ৰাখিব গাইজ গাইজ মানে মেইন কথা হৈছে কি নিপুতেটো কৈছে আৰু তাৰ মাজত এটা কথা আছে আপোনালোকক মই জনাই দিওঁ মানে কি ৰেচিপিটো সদায় এখনে থাকে চেঞ্জ হ'ব ধৰক আজি চিকেন দি পেলে মই নামটো হৈ গৈছোঁ কালিটো চিকেন কৰিছমান আছে এইবোৰ সেনেকৈ হৈ দেখো আৰু এটা কথা কৈ দিওঁ গাইজ আপোনালোকে বহুতে কমেণ্ট কৰি কৈ থাকে যে চেফ ডাঙে অলপ হাতেৰে খাব পাৰিলে ভাল লাগিলে এতিয়া এটা বহুত ভাল সুযোগ আপোনালোকে আহি যাব কেৱল লগত পইচা লৈ আহিবো আৰু এই বৰষুণ কুত্তাৰ মতো ঘূৰি আছে বোলো আমি চালাদ এখন দিম চাটনি এখন দিম মাছ এক পিচ দিম পলৰ লগত মাছ কোনি হে গাইছ কচোন দন্দাই এই পাগলাই হৈছে গাইজ মোৰ তাৰ পৰা ফুচলে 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 কৈছে লাভ হ'ব এ দহ হাজাৰ টকা এটা এডভান্স নিছি চালা মোৰ কাৰণে হ'লে আহিবি গাইজ তন্দাই ধেমালি কৰি থাকিলে দোকান কিন্তু হোৱাটো হ'বই আপোনালোকে ডেটকেইটা মনত ৰাখক সপ্তমী অষ্টমী নৱমী দুপৰীয়া তিনিটাৰ পৰা মাল শেষ নহওক লাগি আৰু গাইজ আমাৰ যিখিনি লাভ হ'ব আমাৰ কৰ্মচাৰী থাকিব দোকানৰ কিছুমান সেইহঁতক ভাগে দি বাকী ৰখিনি আমি এটা ভাল জেগাত ডনেট কৰিম আপকামিং ভিডিঅ' আমি কম ক'ত ডনেট কৰিম মানে গোটেইখিনি হিচাপ কৰি লাষ্টত আমি জনাই দিম ঠিকেই আছে বাবু বৰষুণৰ মাজে মাজে যাই হলো আমি মানে টেণ্ট হাউচৰ বস্তুখিনি ঠিক কৰি থৈ হলো বৰষুণ দি আছে সেইকাৰণে দেখা নহলাক আৰু যিহেতু পূজাৰ আগে আগে চব বুক হৈ যায় সেইকাৰণে মানে কি সোনকালে কৰি থলি ভাল লওকচোন নাকি এতিয়া চব ৰেডি আৰু আমি দোকানৰ বাবে বাকী এটা কথা কওঁ যিহেতু দহ হাজাৰ টকা এটা লাগছি অলপ লাভ হ'লে শুনিনো বেয়া পায় নাকি এই তাৰ কাৰণে মই এটা কেইটামান প্লেন ভাবছোঁ কি ভাবছোঁ জানেনে এতিয়া ধৰক এটা মানুহ পেজ কাটছি মই তাক পেজ দি থাকিম দি থাকিম বহুত দিম আৰু যেতিয়া পইচা দিবা আহিব বাচ্চাচোন বাচ্চাও মোৰ বাচ্চাও তোৰ কিয় কম জানা নাই অ' মোৰ আগত আৰু এখন দোকান থাকিব মানে ৰজনীগন্ধা আৰু শিখৰৰ দোকান যিছো বহু তাতে বুজি পাইছা আৰু ধৰক এই কিছুমানে এক্সট্ৰা পলহ খাদে নহয় তাৰ কাৰণে মই দুটা আপি পুৱৰ পৰা হায়াৰ কৰি তাতে বহি থৈ দিম আপি দুটা ক'ব এই ইয়াত দাদাক চাওঁ এই পেটলা দাদাক চাওঁ ইমান হাঁহি বকা সুতৰি আপি এতিয়া ক'ব দেই তেতিয়া নাখা দে ৱাৰ এক্সট্ৰা পলাও বুজি পাইছা নাই কৰিব নাপায় মানুহখিনি আমাৰ তাকে এটা ভালভাৱে খাবা আহিব পেজ দিলি পেজৰ বাছ নাই পাওঁ বুলি ভাবিছো নিজে নিজে নহয় মানে ভিন্ন বুলি কৰি খাব নাপায় নহয় মানুহ বিজনেছ কেনেকৈ কৰিবি এই বিজনেছ হ'ব ভালকৈ বিজনেছ কৰি বিজনেছ চলাই অন্য কৰি খাব নালাগে আৰু ঠগাই পিকা কেনে তই ঠগা পিয়া নাই এটা আফি মেছেজ দোকান তাক
ولكن هذا هو المكان الذي يجعل هذا المكان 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 يجع